नमस्कार बंधु সকল, পুনৰ এটা নতুন ভিডিঅ' হৈতে আপোনালোকক ৰিয়েল ফেক্স আসামলৈ স্বাগতম জনালো। বন্ধু সকল, ইতিমধ্যে মই ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ গ্ৰেড 3 টোটেল যি ৰিয়েল কেণ্ডিডেট পাছ কৰা তাৰ এটা মই ভিডিঅ' প্ৰস্তুত কৰিছিলো। সেই ভিডিঅ'টো মই আপোনালোকৰ ডেসক্ৰিপচনত দি দিম, আপোনালোকে চাই ল'ব পাৰিব। যিসকলে নাই চোৱা নতুনকৈ এই ভিডিঅ'টো চাই আছে, তাত মই কৈছিলো যে এইবাৰ গ্ৰেড 3 বহুতো কেণ্ডিডেট অভাৰলেপিং হৈ থাকিব আৰু বহুতে এইটো কথাত হয়ভৰো দিছে যে হয় সঁচাকৈয়ে অভাৰলেপিং হৈ থাকিব। কিন্তু এই কথাটো আমি সরকার দৃষ্টি গোচর করাব লাগিব, কিয়নো অভারলেপিং হয়ে থাকলে আপনাদের জানে যে বহুতো যোগ্য প্রার্থী আগতে যি আমার টেটর নিযুক্তি হয়ে গেছিল তাতো আপনাদের দেখবলে পাইছিলে যে এটা হৈচৈ পরিবেশের সৃষ্টি হয়েছিল। বহুতো পরীক্ষার্থী বা বহুতো টেট উত্তীর্ণ প্রার্থী অভারলেপিং, কোনোবা এজন প্রার্থী যদি এলপি বা ইউপিত নাম আহিছিল তেওঁ আকৌ হাইস্কুলতো আহি গৈছিল, দুইটা বিভাগৰ মাজত বুজাবুজি নথকাৰ ফলস্বৰূপে দুখন দুখন এপইণ্টমেণ্ট লেটাৰ একে সময়তে পুলিচৰো নিযুক্তি দিছিলে। গতিকে কোনোবা এজন যদি টেটত এপইণ্টমেণ্ট লেটাৰ আহিছে আন এজনৰ একেজন প্ৰাৰ্থীৰে পুলিচতো আহি গৈছিলে, কিন্তু তেওঁলোকৰ মাজত কোনো সেই বিভাগবিলাকৰ মাজত তালমিল নথকাৰ বাবে এজনক উইথড্ৰ কৰা চিষ্টেমটো নকৰিলে বা প্ৰিফাৰেন্স চিষ্টেম চৰকাৰে নকৰিলে। কিন্তু এইবাৰ যদি 26,000 আপোনালোকে চায়, কোনোবা এজন প্ৰাৰ্থীয়ে যদি হায়াৰ ছেকেণ্ডেৰীত উত্তীৰ্ণ হৈছে, তেওঁ কি কৰিছে, গ্ৰেজুৱেট লেভেলটো তেওঁ উত্তীৰ্ণ হৈছে বা চাৰিটাত উত্তীৰ্ণ হোৱা আছে। গতিকে আমাৰ কৰণীয় যথেষ্ট আছে, আগতীয়াকৈ আমি চৰকাৰৰ দৃষ্টি নিক্ষেপ কৰিব লাগিব। তাৰ বাবে আমি সেইবাবে মই আজি এই ভিডিঅ'টো প্ৰস্তুত কৰিছোঁ। আপোনালোকে চাব কি কি আমি কৰিব লাগিব, কি কি চৰকাৰে ব্যৱস্থা ল'লে আমাৰ গ্ৰেড 3 বা গ্ৰেড 4 সকলোৱে প্ৰায় সংখ্যক মানে 70-80% লোকে চাকৰি পাবলৈ সক্ষম হ'ব। ইমানো প্ৰাৰ্থী নাই যিহেতু একেজন প্ৰাৰ্থীয়ে বহুত, আৰু এনেকুৱা প্ৰাৰ্থী আছে যি অন্যান্য চাকৰি কৰি আছে কিন্তু দিছিলে, তেওঁলোকৰো যেতিয়া তেওঁলোকে সেই চাকৰিটোতে নিজে সন্তুষ্ট থাকিব তেওঁলোকো নাহে। গতিকে সেইফালৰ পৰা চাবলৈ গ'লে বহুত পদ খালী হৈ যাব যদি 1:1 কৰি দিয়ে, মানে এটা পোষ্টৰ এগেইনষ্টত যদি এখনহে এপইণ্টমেণ্ট লেটাৰ ইছ্যু হয় তেতিয়া কিন্তু চবৰে সুবিধা হ'ব। এতিয়া মই আপোনালোকক দেখাম কি কি ব্যৱস্থা চৰকাৰে কৰিলে বা আমি চৰকাৰৰ ওপৰত দাবী জনালে আমি আমাৰ সকলো প্ৰাৰ্থীয়ে মানে যিমান সংখ্যক যিমানলৈকে পাৰি তললৈ নামিব, মেৰিট লিষ্টৰ সকলোৱে পাবলৈ সক্ষম হ'ব। গতিকে চাওক চৰকাৰে আমাৰ অভাৰলেপিং যিটো আমাৰ সমস্যা সেই ক্ষেত্ৰত আমাৰ কৰণীয় কি কি আছে, অনলাইন পৰ্টেলত প্ৰিফাৰেন্স দিয়াৰ ব্যৱস্থা কৰিব লাগে চৰকাৰে। ইয়াৰ পৰা আমি জনাইছোঁ ভিডিঅ'টোৰ জৰিয়তে কি কৰে, অগ্ৰাধিকাৰ দিবলৈ দিব লাগে। অৰ্থাৎ এজন প্ৰাৰ্থীয়ে যদি হায়াৰ ছেকেণ্ডেৰী ছায়েন্সতো পাছ কৰিছে বা তেওঁ গ্ৰেজুৱেট লেভেলটো কৰিছে, গ্ৰেজুৱেট উইথ কম্পিউটাৰ, এনেকুৱা প্ৰাৰ্থী আছে যি যাৰ কম্পিউটাৰ ডিপ্ল'মা আছিলে, তেওঁ গ্ৰেড 3 গোটেইকেইটাতে প্ৰায় 1,150 টকা খৰচ হৈছিলে এপ্লাই কৰোঁতে, ড্ৰাইভাৰে সেইটি প্ৰায় 1,400 টকা খৰচ হৈছিলে। গোটেইকেইটা এপ্লাই কৰাও প্ৰাৰ্থী আপোনালোকে পাব। তেতিয়া কি হয়, যিটো তেওঁ হায়েষ্ট মানে যিটো গ্ৰেজুৱেট লেভেলৰ তেওঁ তাত প্ৰিফাৰেন্স দিবলৈ দিব লাগে চৰকাৰে, এটা ব্যৱস্থা কৰিব লাগে। ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ ৱেবছাইটত এনেকুৱা এটা চিষ্টেম কৰক যাতে তেওঁ প্ৰিফাৰেন্স ৱাইজ গোটেইকেইটা পাছ কৰাত তেওঁ যেতিয়া তেওঁ অৰেল টেষ্ট বা স্কিল টেষ্টসমূহ দিব, যদি তেওঁ সঁচাকৈ গোটেইকেইটাতে উত্তীৰ্ণ হৈ যায়, তেওঁ বোলে ড্ৰাইভিং স্কিলো ভাল, তেওঁ ড্ৰাইভাৰটো উত্তীৰ্ণ হৈ গ'ল, কোনেওতো ক'ব নোৱাৰে স্কিল টেষ্ট পাছ নকৰাকৈ কোনেও মানে কোনোবা এজন গ্ৰেজুৱেট লেভেলত স্কিল টেষ্ট দি ড্ৰাইভাৰ টেষ্ট নিদিয়াকৈ নাথাকে, কাৰণ কোনেও ৰিস্ক নলয় আজিকালি এটা চাকৰি। গতিকে সকলোৱে স্কিল টেষ্ট বা অৰেল টেষ্ট দিবলৈ যাবই যিয়ে নহওক চাকৰি। গতিকে চৰকাৰে যদি এনেকুৱা এটা ব্যৱস্থা কৰে, অগ্ৰাধিকাৰ দিয়া চিষ্টেম কৰে, তেনেহ'লে আমাৰ সকলোৰে সুবিধা হয়, মানে তেতিয়া অন্ততঃ 1,000ত প্ৰাৰ্থী সোমাই যাব। আপোনালোকক টোটেল এইটোকে ক'লোঁ, যিহেতু 26,000 পোষ্ট আছে, 1,000 প্ৰাৰ্থী সোমাই যাব যদি তেনেকুৱা এটা চিষ্টেম কৰি দিয়ে প্ৰিফাৰেন্স। আৰু কি কৰি কৰিবলৈ আমি দাবী জনাব লাগে, এজন প্ৰাৰ্থীৰ এগেইনষ্টত এখনহে মাথো এপইণ্টমেণ্ট লেটাৰ যাতে ইছ্যু হয় এইটো কথাত যাতে চৰকাৰে গুৰুত্ব দিয়ে। আপোনালোকেও ওচৰৰ বিধায়কসমূহ বা আপোনালোকৰ যিসমূহ আপোনালোকৰ ৰাজনীতিত প্ৰভাৱশালী ব্যক্তি আছে, চৰকাৰৰ ব্যক্তি আছে, আপোনালোকে এই কথাষাৰ শুনাব যাতে চৰকাৰে আগতীয়াকৈ আমি কৈ থাকিলেহে চৰকাৰে এনেকুৱা এটা ব্যৱস্থা কৰে। আৰু তৃতীয়তে কি, ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট বৰ্ডে যাতে আটাইবোৰ গ্ৰেডৰ মাজত সামঞ্জস্য বৰ্তাই চলে, মানে যেনেকৈ আগতে DW আৰু DRC-ৰ মাজত কোনো ধৰণৰ তালমিল নাছিলে, গতিকে যদি গ্ৰেড থ্ৰী বা গ্ৰেড ফ'ৰ আৰু একেজন প্ৰাৰ্থী নাই, কিন্তু গ্ৰেড ফ'ৰৰ ধৰক 8 পাছ বা 10 পাছৰ প্ৰাৰ্থী এজনৰ একেজন প্ৰাৰ্থীয়ে যদি দুইটাত উত্তীৰ্ণ হৈছে যাতে এখনহে এপইণ্টমেণ্ট লেটাৰ পায়, সেইদৰে গ্ৰেড 3 যদি গ্ৰেজুৱেশ্যন লেভেলটো উত্তীৰ্ণ হৈছে এজন প্ৰাৰ্থী, হায়াৰ ছেকেণ্ডেৰীটো উত্তীৰ্ণ হৈছে, ইফালে আপোনাৰ গ্ৰেজুৱেশ্যন উইথ কম্পিউটাৰ ডিপ্ল'মাটো উত্তীৰ্ণ হৈছে, তেওঁ যাতে এটা পষ্টে যিটো আটাইতকৈ তেওঁ হায়েষ্ট ছেটিছফেকশ্যন পোৱা যাওক সেইটোতহে যাতে তেওঁ উত্তীৰ্ণ হয় চৰকাৰে কৈছে মেধাৱীসকলৰ ওপৰৰ মেধাৱীসকলে হায়েষ্ট গ্ৰেড পেৰ পৰা এনেধৰণে নিযুক্তি দিম বুলি মুখ্যমন্ত্ৰী মহোদয়ে কৈছে, কিন্তু সেইটো দি থাকক, আমাৰ তাত কোনো আপত্তি নাই, কিন্তু যাতে পিছত গৈ
একেজন প্ৰাৰ্থীয়ে গোটেইকেইটাতে চৰকাৰে নিযুক্তি দি নথয়, সেইটো কৰিলে আমাৰ বহুতো নিবনুৱাৰ আশাত চেঁচা পানী পৰিব। গতিকে আপোনালোককো অনুৰোধ জনাম এই ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰক, যাতে চৰকাৰৰ বৰমূৰীয়াসকলৰ চকুত লাগে আৰু তেওঁলোকে যাতে এনেকুৱা এটা ব্যৱস্থা কৰে যাতে সকলো প্ৰায় সংখ্যক প্ৰাৰ্থীয়ে অন্ততঃ 60-70% উত্তীৰ্ণ প্ৰাৰ্থী যাতে, যিহেতু 1:2 পাছ কৰাইছে, যাতে এই ডাইৰেক্ট ৰিক্ৰুইটমেণ্টত চাকৰি পাবলৈ সক্ষম হয়। যদি ভিডিঅ'টো আপোনালোকৰ ভাল লাগিছে লাইক কৰি দিব আৰু বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰি দিব, যাতে চৰকাৰৰ দৃষ্টিগোচৰ হয় এই কথাটোৰ ওপৰত, যাতে আগতীয়াকৈ এটা সবল স্থিতি চৰকাৰে গ্ৰহণ কৰে। আৰু যিসকলে আমাৰ এই চেনেলটো নতুনকৈ চাই আছে, আমি ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট বা বিভিন্ন ধৰণৰ কম্পিটিটিভ এক্সামৰ ওপৰত একেলেথাৰিয়ে ভিডিঅ' দি আছোঁ। গতিকে ছাবস্ক্ৰাইব কৰি ল'ব, পুনৰ এটা নতুন ভিডিঅ' লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ ইমানতে সামৰণি মাৰিছোঁ। ধন্যবাদ।